নদীদ্বীপ মাজুলীত পুনৰ উন্মোচিত স্বাস্থ্যখণ্ডৰ উন্নয়নৰ নগ্নস্বৰূপ। 108ৰ অভাৱত নদীৰ ঘাটতে প্ৰসূতিয়ে প্ৰসৱ কৰিছে সন্তান। উন্নয়নৰ এক নগ্নস্বৰূপ মাজুলীৰ লোহিত খাবলু পঞ্চায়তত। যাতায়াত আৰু যোগাযোগৰ নগ্নস্বৰূপ উদঙাই প্ৰসূতিয়ে ঘাটৰ পাৰতে প্ৰসৱ কৰিছে সন্তান। দুঘণ্টা ধৰি অপেক্ষা কৰাৰ পাছতো আহি নাপালে 108 সেৱা। প্ৰসৱ বেদনাত ছটফটাই ডাম্বুকিয়াল 16 মাইলৰ উপায় পায়েঙৰ পত্নীয়ে ঘাটতে প্ৰসৱ কৰিলে সন্তান। বহু সময়ৰ অপেক্ষাৰ অন্তত নিৰূপায় স্বামীয়ে প্ৰসূতি আৰু সন্তানক জিলা চিকিৎসালয়লৈ ই ৰিক্সাত উঠাই অনাৰ ব্যৱস্থা কৰিলে। মাজুলীত 11খনকৈ 108 এম্বুলেঞ্চ থকাৰ পাছতো ৰাইজে সেৱা লাভ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈ আহিছে। আৰু মাজুলীত উন্নয়নৰ এয়া নগ্ন স্বৰূপ আপোনাক দেখুৱাইছো, এয়াই প্ৰথম নহয়। মাজুলীত প্ৰায়ে প্ৰশাসনক এই বিষয়টোক লৈ অভিযোগ দি থকা যায়। কিয় প্ৰয়োজনৰ সময়ত 108 সেৱা তেওঁলোকে নাপায়, প্ৰয়োজনৰ সময়ত চিকিৎসা সেৱা তেওঁলোকে লাভ নকৰে, এই দৃশ্য ইতিমধ্যে আমি দেখুৱাইছোঁ। আশাকৰ্মীক লগত লৈ এনেকৈ খলা বোমা ৰাস্তাৰে ই ৰিক্সা লৈ অহা যোৱা কৰিব লগা হৈছে। কিন্তু নামত থকা 108 সেৱা সময়ত কেতিয়াও নাপায় মাজুলীবাসীয়ে। অলপ ভিতৰুৱা অঞ্চল হ'লে আৰু টান তেওঁলোকক বিচাৰি পাবলৈ। সেই অভিযোগ বাৰম্বাৰ উত্থাপন কৰি আহিছে নদীদ্বীপ মাজুলীত বাস কৰা ৰাইজে। নদীৰ ঘাটতে প্ৰসূতিয়ে আকৌ এবাৰ প্ৰসৱ কৰিব লগা হ'ল। এই ঘটনা নতুন নহয়, প্ৰায়ে এইসমূহ দৃশ্য দেখা যায়। ঘাটতে ৰৈ প্ৰসৱ কৰিছে, আশাকৰ্মীগৰাকী লগতে আছে, কিন্তু বাহনৰ অভাৱত এনেধৰণে যন্ত্ৰণা ভুগিব লগা হৈছে। পৰৱৰ্তী সময়ত তেওঁলোকে ই ৰিক্সাৰে লৈ যাব লগা হ'ল প্ৰসূতিগৰাকীক হাস্পতাললৈ। সন্তান প্ৰসৱ কৰাৰ পাছত ই ৰিক্সাৰে লৈ যোৱা হৈছে খোলা বোমাৰ ৰাস্তাৰে। উন্নয়নৰ এক প্ৰকাৰৰ নগ্ন স্বৰূপ এয়া মাজুলীত, যি মাজুলীক লৈ সকলোৱে সৰ্বদাই গৌৰৱ কৰি আহিছে। নদীদ্বীপ মাজুলী বুলি, বৃহত্তৰ মাজুলী বুলি, সেই মাজুলীত চিকিৎসাৰ অভাৱত এনে যমৰ যন্ত্ৰণা ভুগিছে মাজুলীবাসীয়ে। নাইকিয়া কাৰণে ৰাস্তা বেয়া হোৱাৰ কাৰণে আমাৰ এইটো ডেলিভাৰী কেছ আমি চিভিলত নিব পৰা নাই। আমাৰ মাজতে হৈছে এইটো, আমাৰ বৰ অসুবিধা হৈছে। এইটো দলং বনাব লাগিব আৰু ৰাস্তাখন পিট ৰাস্তা বনাব লাগিব। আমি 108 মাতিলেও আমাৰ ৰাস্তাখন মানে বেয়া হোৱাৰ কাৰণে আহিব পৰা নাই। মুখ্যমন্ত্ৰী মহোদয়, আমাৰ 16 মাইল ডাম্বকিয়াল সেই বাঁহৰ দলংটো চাই পিনি আপুনি অকণমান চেষ্টা কৰি দিয়ক। মাজতে ফোন কৰিলোঁ, তাৰপিছত গাড়ীয়ে বোলে ব্যস্ত হৈ আছে বুলি ক'লে, গৰমতো ব্যস্ত, মই বোলো ফুলনি চুলনি চবতে ব্যস্ত বুলি ক'লে। তাৰপৰা সিহঁতে ফোন কৰিম বুলি এতিয়ালৈকে কৰা নাই। তাৰ 15-20 মিনিটৰ পিছত বাচ্চা জন্মই হৈ গ'লগৈ। মই আকৌ ফোন কৰিলোঁ, মই বোলো ছাৰ এনেকুৱা বাচ্চা জন্মই হৈ গ'লগৈ, আপোনালোকে কিবা এটাতো মেনেজ কৰক। নাই এতিয়ালৈকে গাড়ী চাড়ী নাই। আৰু এখন দলঙত মানে কি হয়, ইয়াত গাড়ী চাড়ী মাতিলেও সুবিধা নাই, মানে গাড়ী পাৰ কৰি নিবলৈও সুবিধা নাই। আৰু যিটো ৰাস্তা আমাৰ টমটম আছে যদিও মানে ইয়াত টমটম চমটম মাতিবলৈ দিগদাৰ, নিব নোৱাৰে এনেকুৱা পেচেণ্ট, মানে টমটমত নিবলৈ দিগদাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। লিখিছে 1811 খ্ৰীষ্টাব্দত যেতিয়া ৰাজেশ্বৰ সিংহৰ মৃত্যু হৈছিল, তাৰপিছত 14 বছৰীয়া তেওঁ ভাতৃ চন্দ্ৰকান্ত সিংহই ৰাজপাট দখল কৰিছিল। তেতিয়া বুঢ়াগোহাঁই পূৰ্ণানন্দৰ বা পূৰ্ণানন্দ বুঢ়াগোহাঁই আৰু বদন বৰফুকনৰ মাজত যি সংঘাতৰ সূত্ৰপাত হৈছিল, সেই সংঘাতৰ ফলতে মানৰ আক্ৰমণ হৈছিলে। বদন বৰফুকনে কলিকতালৈ গৈ ব্ৰিটিছৰ সহায় বিচাৰিছিলে, ব্ৰিটিছে সহায় নকৰাত মান দেশৰ ব্ৰহ্ম দেশৰ ৰজা বডুপায়াৰ সহায় বিচৰাত বডুপায়াই 1816 খ্ৰীষ্টাব্দৰ শেষৰ দিশে বা 1817 খ্ৰীষ্টাব্দৰ প্ৰথম ভাগত প্ৰায় 16,000 মানসেনা অসমলৈ প্ৰেৰণ কৰিছিল। আৰু এই মানসেনাই আহোমক পৰাভূত কৰিছিল। চন্দ্ৰকান্ত সিংহ এক প্ৰকাৰে দাসত্ব তেওঁ স্বীকাৰ কৰিছিল আৰু মানে আহোম অসমৰ পৰা বহু ধন লুট কৰি লৈ গৈছিল, বহু কুঁৱৰীক দাসত্ব কৰি নিজ দেশলৈ লৈ গৈছিল। বুৰঞ্জীৰ এক কলা অধ্যায় অসমৰ বেলিকা। তেওঁ ইয়াত উল্লেখ কৰিছে মানৰ যি আক্ৰমণত প্ৰায় 16 লাখ লোকৰ মৃত্যু হৈছিল। ৰাজেশ্বৰ সিংহৰ দিনত যি লোকপিয়ল হৈছিল, সেই লোকপিয়ল মতে অসমৰ সেই সময়ত 1817 চনত বা 1816 চনৰ পূৰ্বে জনসংখ্যা আছিল 24 লাখ। তাৰপিছত ব্ৰিটিছৰ সৈতে ইয়াণ্ডাবু সন্ধি হোৱাৰ পিছত ব্ৰিটিছে যেতিয়া অসমৰ জনগণনা কৰিছিল, তেতিয়া অসমত মাত্ৰ 8 লাখ লোক ওলাইছিল। গতিকে তেওঁ বিশ্লেষণ আগবঢ়াইছে মানৰ আক্ৰমণৰ ফলত
প্রায় 16,00,000 লোক ডিসপ্লেস হয়েছিল, স্থানান্তর হয়েছিল, নতুবা মৃত্যুর মুখত পড়েছিল। এই কলা অধ্যায় আমি এই অধ্যায় পাহরিব নোৱাৰো, এই অধ্যায় আমি রোমন্থন করব লাগিব। কিন্তু স্বাভাবিকতে কপিল সিব্বালর সেই অপব্যাখ্যা কেতিয়াও গ্রহণযোগ্য হব নোৱাৰে। বহু কথাই উল্লেখ করেছে, মানে কেন 1817 চন, 1819 চন, 1820 চন, 1821 চনত কেনে আক্রমণ করেছিল, কেনে নৃশংসভাবে মানুষ হত্যা করেছিল। এক এটা প্যারেগ্রাফত 362 পৃষ্ঠার এটা প্যারেগ্রাফত উল্লেখ করেছে, যেহেতু যোরহাট আহমের রাজধানী আছিল, মোয়ামরিয়া বিদ্রোহের পিছত গড়গাঁওয়ের পর যোরহাটলে রাজধানী স্থানান্তর হয়েছিল। এটা সময় আহি পৰিছিল যিটো সময়ত মানৰ সৈন্যবোৰ নৃশংস হৈ পৰিছিল।